হেল্ল, গুড মৰ্ণিং সুপ্ৰভাত বন্ধু বান্ধৱীসকল। মই এইটো গোলাঘাট বিয়া খাবলৈ আহিছোঁ। কালি পাৰ্টি হৈ গ'ল আৰু এতিয়া পুৱা 10টা বাজিছে আৰু এতিয়া আমি যাবলৈ ওলাইছোঁ আঠখেলীয়া নামঘৰলৈ। এতিয়া আমি আছোঁ বিয়া ঘৰ, ওচৰ মাহীহঁতৰ ঘৰত আছোঁ। দেখাই আছোঁ, আপোনালোকে চাই থাকিব ব্লগটো। এয়া আমি ওলালোঁ, এয়া দৰা ককাই আজি চিভিল ড্ৰেছত আহি গ'ল, আমি মাহী ঘৰতে আছো, বিয়া ঘৰ কাষত। আমাৰ মোৰ ভাইটি যে বিকি, বিকিৰ বৰমা হৈছে, ইয়াতো নিজৰ মানুহ ওলালে। এইফালে আমাৰ পুষ্কি, এয়া ভণ্টি, আমাৰ পুষ্কি ওলালে পাব্যস্ত। ইহঁতি ভাইটিটোৰ লাজ কৰি আমাৰ ভাইটি নামঘৰলৈ গৈ দেখাই আছোঁ। আমি আঠখেলীয়া নামঘৰলৈ যাম, চাই থাকিব ব্লগটো। যাবলৈ ওলাই আহিছোঁ, ভিন্দ অলপ ওলাই গৈছিলে, অলপ দেৰি হ'ল, এতিয়া ওলাই গৈছোঁ। দাদা নহয়, মামা হ'ব, সৰু মামা। এয়া পাইছোহি আঠখেলীয়া নামঘৰ গেট। এয়া নামঘৰ পাইছোহি, পালোহিয়ে, পাৰ্টি কৰিব লাগিব। এয়া চাকি ধূপ লৈ লৈছোঁ। এয়া আমাৰ আঠখেলীয়া নামঘৰ, নামঘৰ পৰিৱেশ, এটা সুন্দৰ পৰিৱেশ নামঘৰৰ। অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ উল্লেখযোগ্য ধৰ্মীয় স্থানসমূহৰ ভিতৰত এক অন্যতম আমাৰ এই শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰ। শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰৰ নামাকৰণ নামঘৰৰ চৌপাশে থকা আঠটা কুৰিৰ পৰা হৈছিলে বুলি কয়। ইয়াৰ পৰাই আঠকুৰীয়া শব্দটিৰ উৎপন্ন হৈছিলে, পিছত হেনো মানুহৰ মুখ বাগৰি এই আঠখেলীয়া ৰূপ ল'লে বোলে। আগৰ টোপোলাটো আগতে আগবঢ়াব লাগিব। ভকতদেৱসকল বহি আছে, তেওঁলোকৰ ওচৰত দিব লাগিব বোলে। এটা সুন্দৰ পৰিৱেশ, ভাল লাগিছে সোমাই, একদম মনটো পবিত্ৰ লাগি গৈছেগৈ। এয়া আমি নামঘৰত সোমালোহি, ইয়াত চাকি দি লওঁ। আজি জীৱনত প্ৰথমবাৰ আঠখেলীয়া নামঘৰলৈ আহিছোঁ। যমুনার বা
Deo nama prokhongo ya teh kore? Itu main nama kah? Monikut ya teh sana? Sakit ya teh? Halé ya takon halé? Dua suara lagi mana? Ehat? Tiang bahaya teh sana? Ada Friday ni. Jok betul. Cuma dia dah sini. Aku lupa kajian lagi. Kajian dah. Boleh sekali. Sakibati di utilu dia pokhatu dise man ikini pokhat dile dia pokhat sokhat loi hewa kori dia jabule ulaisu aro so sai thikibo blog tu ya nam ghoror bahiro poribe ya fisari kaso ase biskut dila ama poali kita biskut anisile kaso dibule dikila kaso to nai kaso poho mekuri kita ba kita journey loy ase Kaso dekhila mamunu bahut bhuk lagise kiba khabole humalo e nam ghor kakhote eya khulise hotel bahut bhuk lagise mahi aru moi lohun dilu baki ma aru baide olokol jolpan khaisile mahi aru moi aji lohun kiba ta khailo bahut bhuk lagise etia eya porotha hile Aku ingin
আজি ব্লগটো ইমানতে সামৰিছো। প্লিজ লাইক কমেন্ট কৰি দিব।